নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ ৰূপম সামথিং ইউটিউব চেনেললৈ। ইতিমধ্যে হোৱাটছএপত এটা নতুন আপডেট আহিছে, সেইটো চাগে আপোনালোকে জানে। আৰু সেইটো আপডেটত নিজৰ ফটো নাইবা যিকোনো ফটো আপোনালোকে বেকগ্ৰাউণ্ডখিনি নথকাকৈ মানে PNG ফাইল বনাই আপোনালোকে ষ্টিকাৰ বা ইমোজি হিচাপে আপোনালোকৰ হোৱাটছএপত এড কৰিব পাৰে। আৰু যেনেকুৱা ধৰণৰ ষ্টিকাৰ আপোনালোকে বনায়, PNG ফাইল বনায়, তেনেকুৱাই আপোনালোকে এটা ষ্টিকাৰ হিচাপে সেন্ড কৰিব পাৰে ইজনক সিজনক। তো গতিকে কেনেকৈ সেইটো ষ্টিকাৰ বনায় বা কেনেকৈ সেইটো ষ্টিকাৰ হোৱাটছএপত এড কৰে সেইটো লৈয়ে আজি ভিডিঅ'টো বনাই আছোঁ। গতিকে আশা কৰোঁ আপোনালোকক ভাল লাগিব। তো ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। বন্ধুসকল, আপোনালোকক PNG বা ষ্টিকাৰ বনাবলৈ এটা এপ ডাউনলোড কৰিব লাগিব আৰু সেইটো আপোনালোকে পাব প্লে ষ্ট'ৰত গৈ পেলাই আপোনালোকে চাৰ্চ কৰিব ইৰেজাৰ বা বেকগ্ৰাউণ্ড ইৰেজাৰ মাৰি দিলে এপটো আহি যাব, বেকগ্ৰাউণ্ড ইৰেজাৰ। তো এইটো এপ আপোনালোকে ডাউনলোড কৰি লওক, তাৰপিছত ইনষ্টাল কৰি লওক। মোৰ ইয়াতে ইনষ্টাল কৰি থোৱা আছে, গতিকে এতিয়া মই অ'পেন কৰিম। অ'পেন কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এখন পেজ দেখিব পাৰিব, ওপৰত থাকিব হাউ টু ইউজ। গতিকে সেইটো হাউ টু ইউজটো ক্লিক কৰিলে আপোনালোকে দেখিব পাৰিব যে কেনেকৈ এপটো ইউজ কৰিব লাগিব তেনেকুৱাই। আৰু ইফালে শ্বেয়াৰ, এইটো আপুনি এপটো শ্বেয়াৰ কৰিব পাৰিব। তাৰপিছত ইয়াতে লিখা আছে লোড এ ফটো, সেইটো ক্লিক কৰক। তাৰপিছত আপুনি যোনটো ফটো আপোনালোকে PNG বনাব বিচাৰে বা আপোনালোকৰ ষ্টিকাৰ বনাব বিচাৰে সেইটো চিলেক্ট কৰক। মই এইখন চিলেক্ট কৰিলোঁ। তাৰপিছত আপোনালোকৰ ইচ্ছা অনুযায়ী ক্ৰপ কৰি লওক। মই এইখিনি ক্ৰপ কৰি ল'ম। তাৰপিছত ক্ৰপ কৰাৰ পিছত ওপৰত ডান মাৰি দিয়ক, টিক মাৰ্কটো মাৰি দিয়ক। তাৰপিছত আহি গৈছে। এতিয়া আপোনালোকে বেকগ্ৰাউণ্ডটো ইৰেজ কৰিব লাগিব। ইয়াতে মেজিক আৰু এইপিনে উটো আৰু এইপিনে মেনুৱেল আছে। মেনুৱেলটো আপোনালোকৰ ইচ্ছা অনুযায়ী ইৰেজ কৰিব পাৰিব। মেজিকটো আপোনালোকৰ নিজে নিজে হ'ব আৰু উটোটো আপোনালোকৰ নিজে নিজে হ'ব। গতিকে মেনুৱেল কৰিলে বেছি ভাল হয়, কিয়নো মেনুৱেল কৰিলে নিজৰ ইচ্ছা অনুযায়ী আপোনালোকে বেকগ্ৰাউণ্ডখিনি নথকা কৰিব পাৰে বা বেকগ্ৰাউণ্ডখিনি গুচাই দিব পাৰে। সেয়েহে আপোনালোকে মেনুৱেল কৰিলে বেছি ভাল হ'ব আৰু আপোনালোকৰ বেষ্ট কোৱালিটি ফটো বা ষ্টিকাৰ আপোনালোকে বনাব পাৰিব। গতিকে ইয়াতে জুম কৰি পেলাই আপোনালোকে অকণমানকৈ বেকগ্ৰাউণ্ডখিনি মুচি পেলাওক। তো বন্ধুসকল, আপোনালোকে এনেকুৱাই বেকগ্ৰাউণ্ডখিনি মুচি পেলাওক। তাৰপিছত কৰক ছেভ কৰাৰ পিছত আপোনালোকৰ PNG ফাইল বা ষ্টিকাৰটো আপোনালোকৰ হৈ যাব। তাৰপিছত একচুৱেলি মই আৰু 2-3খন ফটো বনাই থৈছোঁ, মানে PNG ফাইল বা ষ্টিকাৰ বনাই থৈছোঁ। গতিকে আপোনালোকক দেখুৱাম। তেনেকৈ আপোনালোকে যেতিয়া PNG ফাইল বা ষ্টিকাৰবোৰ 2-3খন বনোৱা হৈ যায়, যিবোৰ আপোনালোকক ব্যৱহাৰ কৰিবৰ বাবে ষ্টিকাৰ হিচাপে ব্যৱহাৰ কৰিব বিচাৰে, সেইবোৰ যদি হৈ যায়, তাৰপিছত আপোনালোকে আকৌ এটা এপ ডাউনলোড কৰিব লাগিব। আৰু সেই এপটো ডাউনলোড কৰাৰ বাবে আপোনালোকক যাব লাগিব প্লে ষ্ট'ৰত। তো প্লে ষ্ট'ৰত আপোনালোকে চাৰ্চ কৰিব লাগিব পাৰ্চনেল ষ্টিকাৰ ফৰ হোৱাটছএপ। এইটো এপ আপোনালোকে ইনষ্টাল কৰি ল'ব লাগিব। মই আগতেই ইনষ্টাল কৰি থৈছোঁ, সেয়েহে মই এতিয়া অ'পেন কৰিম। তো আগতে মই কেইটামান PNG ষ্টিকাৰ মই আগতে এড কৰি থৈছোঁ আৰু এতিয়া ইৰেজাৰ ফাইলত 4টা ষ্টিকাৰ মই অলৰেডি বনাই থৈছোঁ, সেয়েহে এইটো এড কৰিম। এড কৰাৰ লগে লগে আপোনালোকে ইয়াতে দেখিব পাৰিব যে উড ইউ লাইক টু এড ইৰেজাৰ টু হোৱাটছএপ। গতিকে সেইটো আপোনালোকে য়েছ মাৰি দিব। তাৰপিছত এতিয়া হৈ গ'ল। এতিয়া আমি আহিছোঁ হোৱাটছএপত আপোনালোকে দেখিব পাৰিব এইবোৰ হ'ল আমাৰ আগতে থকা নৰ্মেলি ইমোজি বা ষ্টিকাৰবোৰ। গতিকে এইবোৰ ষ্টিকাৰ হ'ল আমাৰ আগতে থকা ষ্টিকাৰবোৰ। তাৰপিছত ইয়াতে আছে GIF কিছুমান ষ্টিকাৰ আগৰ পৰাই থকাখিনি, আৰু এইটো হ'ল আমাৰ নতুন ষ্টিকাৰবোৰ, যিবোৰ আমি এড কৰিছোঁ আমাৰ হোৱাটছএপত আমি এড কৰিছোঁ। সেয়েহে এইবোৰ হ'ল আমাৰ নিজে বনোৱা, নিজে এড কৰা ষ্টিকাৰবোৰ। এইবোৰ আপোনালোকে চাব পাৰিছে। এইবোৰ হ'ল মই অকণমান আগতে বনাইছিলোঁ। গতিকে এনেকৈয়ে আপোনালোকে ষ্টিকাৰবোৰ এড কৰিব পাৰে আৰু বনাব পাৰে ইৰেজাৰ এপত। গতিকে ইৰেজাৰ এপত আপোনালোকে PNG ফাইলটো বনাই লওক। তাৰপিছত হোৱাটছএপত এই পদ্ধতিৰে এই মাধ্যমেৰে আপোনালোকে এড কৰি লওক। এড কৰি লোৱাৰ পিছত আপোনালোকে নিজৰ ইচ্ছামতে যোনটো ফটো আপোনালোকে ষ্টিকাৰ বা PNG বনাব বিচাৰে তেনেকুৱা ষ্টিকাৰ বা PNG বনাওক। তাৰপিছত হোৱাটছএপত নিজৰ ইচ্ছা অনুযায়ী ব্যৱহাৰ কৰক। গতিকে আজিৰ ভিডিঅ'ত ইমানেই। এইটোৱে আছিল আমাৰ হোৱাটছএপৰ নিউ আপডেট। নিজৰ ষ্টিকাৰবোৰ হোৱাটছএপত
ইমজি বা ষ্টিকাৰ হিচাপে এড কৰিব পাৰে আৰু বন্ধুবোৰৰ সৈতে শ্বেয়াৰ কৰিব পাৰে গতিকে আশা কৰোঁ ভিডিঅ'টো আপোনালোকক ভাল লাগিব আৰু আপোনালোকেও ইউজ কৰিব নিশ্চয় ভাল লাগে ইউজ কৰি মই ইউজ কৰিছোঁ গতিকে যদিহে ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ আশা কৰোঁ নেক্সট ভিডিঅ'ত আকৌ আপোনালোকক লগ পাম বুলি